Hello guys, itu sok artificial grass hoy. Ete wallot logaisilu. Ete bottoman to ekhon wallote logalo itu. Ete ekhon wallot logai kena sai loke nukoy dekhise. Dekha to bhale lagi ase. Itu ami logalo apnar 35 mm or hoy itu. Aro itu apnar per square foot pore apnar 3500 pora 40 tokar bhitor aramse pori jay aro. Iare mane duta variant hai. Eta apnar chinese ahe aro eta apnar japanor ahe. কিন্তু চাইনাটো ইমান এটা ভাল নহয়, সেইটো মানে বেছি দিন লাষ্টিং নকৰে। কিন্তু জাপানৰটো অলপ মানে বেছি ভাল হয়, বেছি পইচাৰো ডিফাৰেঞ্চ নহয়, 5 টকা 10 টকামানৰ ডিফাৰেঞ্চ হ'ব। তো আপোনালোকে লগালে জাপানৰ এইটো লগাব পাৰে। এতিয়া বৰ্তমান এখন ৱালত সেই লগাইছোঁ, আৰু এইখন আৰ্টিফিচিয়েল ঘাঁহটো লগাইছে আপোনাৰ ডেনড্ৰাইট আঠাদি লগাইছে এইটো। আৰু এইটো লাষ্টিঙো আৰামছে 4-5 বছৰ কৰে, যদি মানে আপোনাৰ পানী এনেকৈ নপৰে তেতিয়াহ'লে আঠাটো মানে এৰি নাহে। আৰু ইয়াতে এখন দৰ্জা আছে, চাই লওক। এইটো দৰ্জাখনত ধুনীয়াকৈ ফিনিচিং দি দিছে। এইটো মই এবাৰ দৰ্জাখন খুলি দেখাই দিছোঁ আপোনালোকক, এইটো চাই লওক। মানে গম নাপায় আৰু দৰ্জাখন এনেকৈ থাকা বুলি, আৰু দেখাটো বহুত ধুনীয়া হৈ আছে। এইটো এতিয়া এখন মাৰি দিছোঁ। এতিয়া বৰ্তমান এখন ৱালত লগাই কেনে চাই লৈছোঁ। এতিয়া আকৌ নেক্সট এই ছাইডৰ ৱালবিলাকতো লগাব লাগিব, লগাব পাৰে আপোনালোকে। এইটো ধুনীয়া, এইটো চাই লওক। এবাৰ দূৰৰ পৰা দেখাই দিছোঁ, এইটো পুৰা গোটেইখিনি দেখাততো মানে ধুনীয়া লাগি আছে। এইটো চাই লওক, আৰু ৰুমটোত মানে এনেও সোমাই ভাল লাগে। এইটো বস্তু লগাই কেনে এইটো এবাৰ চাই লওক।